এটা পরমাণুৰ গঠন সম্পৰ্কীয় আৰহি আমি ইয়াত পরমাণু আর্হি এটা বনাবলৈ লৈছোঁ ইয়াৰ বাবে কেইটামান বল বিয়েৰিং লাগিব এখন সিডি কভাৰ যাৰ পৰা আমি সিডিটো আৰু তাৰ কোলা প্লেটখন আঁতৰাই ল'ম আঁতৰাই লোৱাৰ পাছত বল বিয়েৰিংবিলাক আমি সিডি কভাৰটোৰ ভিতৰত ভৰাম তিনি চতুৰ্থাংশ অংশ যাতে বল বিয়েৰিং সোমায় তাৰ ব্যৱস্থা আমি কৰিম ইয়াৰ পিছত এনেকৈ কভাৰখন বন্ধ কৰি কভাৰটোৰ চাৰিওকাষে এটা চেলো টেপেৰে ধুনীয়াকৈ ইয়াক বন্ধ কৰিম যাতে বল বিয়েৰিংবিলাক বাহিৰলৈ ওলাই নাহে আৰু এনেধৰণে আমি দেখিছোঁ যে এখন দ্বিবিমীয় গঠন পৰমাণুৰ আৰ্হিৰ পৰমাণুবিলাক এনেধৰণে সজ্জিত হয় লেটিছবিলাকত আমি ইয়াক এনেধৰণে ঘূৰালে আমি কিছুমান বিন্ধা দেখিছোঁ যিবিলাকত পৰমাণু নাই এইবিলাকক আমি ত্ৰুটি বুলি ক'ব পাৰোঁ আৰু এটা ঘন সজ্জাও দেখিছোঁ কিছুমান পৰমাণু মাজত খালী জেগা আছে এইবিলাকক আমি ত্ৰুটি বুলি কওঁ আমি বিভিন্ন ধৰণে ঘূৰাই বিভিন্ন আকৃতিৰ পৰমাণুৰ সজ্জা আমি বুজিব পাৰিছোঁ এনেধৰণে আমি পৰমাণুৰ গঠন সম্পৰ্কে ছাত্ৰ ছাত্ৰীক বুজাব পাৰিম ইয়াৰ মাজৰ খালী অংশবিলাক ত্ৰুটি বিভিন্ন পৰমাণু বিভিন্ন ধৰণেৰে গঠিত হৈছে এনেধৰণে আমি ছাত্ৰ ছাত্ৰীক বুজাব পাৰিম ইয়াত এটা আমি ৰেখা ত্ৰুটিও দেখিবলৈ পাইছোঁ এনেধৰণে আমি পৰমাণুৰ সজ্জা ছাত্ৰ ছাত্ৰীক বুজাব পাৰিম ধন্যবাদ।